হাই এভরিওয়ান, পোন প্রথমতে মোর চ্যানেললৈ সকলকে স্বাগতম জানাইছো। আজি মধুকুচিত আহি দেখা পালো যে ইমান ধুনিয়া নাম দল এটাই নাম পরিবেশন করে আছে, মই ভিডিও নকরাকৈ থাকিব নোৱাৰিলো। আৰু লগে লগে মই মানে ভিডিও কৰি কিনে মানে ইউটিউবত দিম বুলি ভাবিলো। আৰু মানে নাম দলটো ইমানে ধুনিয়া হৈছে আৰু আপোনালোকে পরিবেশন কৰিব মাতিব পাৰিব, একদম ৰ নাম হয়।
মোৰ মুণ্ড নাই নাই মোৰ নাম চাই চাই ৰাতিয়ে হৈ গ'ল আৰু শেষত বাইদেউগৰাকীৰ নামটো সুধি ল'ম কি বা নাম হওক মানে এড্ৰেছটো গোটেইখিনি সুধি ল'ম আৰু আপোনালোকেও মাতিব পাৰিব কণ্টেক্ট নাম্বাৰটো মই দি দিম নমস্কাৰ মোৰ নাম শ্ৰী ইলা নাথ গাঁও মধুকুচি ডাকঘৰ মধুকুচি থানা ৰঙীয়া জিলা কামৰূপ অসম আৰু মোৰ দৰ্তীৰ নাম হ'ল মিলিজুলি নাগাৰা নাম নাম দাও।